যিহেতু আজি ইলেকশ্যন ওচৰ চাপি আহিছে যোৱাবাৰ যিহেতু ভুৱন পেগু চৰকাৰত আপোনালোকে এই বগৰী চাপৰি অঞ্চলত কি কি পাবলৈ সক্ষম হ'ব ৰাজহুৱা অনুষ্ঠানবোৰ বা ৰাস্তা পদূলি কেনেধৰণৰ অঞ্চলত পাবলৈ সক্ষম হোৱা হ'ল আপোনালোকে যোৱা পাঁচটা বছৰত গণশক্তি হৈ ভুৱন পেগুই জনাই সমষ্টিত এম এল এ হ'ল ৰাইজে দিলে কিন্তু ব্যক্তিগত দিব নোৱাৰিলেও ৰাজহুৱা অনুষ্ঠান বিন অনুষ্ঠানবিলাকক আজিলৈকে তেওঁ সমাধা কৰি দিব নোৱাৰিলে সেইকাৰণে ৰাইজৰ আস্থাটো তেওঁৰ প্ৰতি নাইকিয়া হৈছে সেইকাৰণে ৰাইজে বেয়া পাইছে আৰু আস্থা হেৰাইছে এতিয়াতো সি তেখেতে আকৌ বিজেপিত যোগদান দি পেলাই বিজেপিত টিকেট পাই পেলাই আকৌ জিকি জিকিবলৈ গৈ আছে আপোনালোকৰ ৰাইজে কি ক'ব এই সময়ত আপোনালোকে ভোট কাঠ দিব বুলি আশা কৰে এতিয়াটো আমি চিন্তা কৰিছোঁ ভুৱন বেগুৰ আস্থাটো হেৰাই এতিয়া আমাৰ যিটো দল আহিছে ধৰক বিশেষকৈ কংগ্ৰেছকো ইমান ৰাস্তাটো নাই এই ৰাইজৰ দল যিটো আহিছে সেই ৰাজ্য দলকে আমাৰ ৰাইজৰ ফালৰ পৰা এটা মনোনীটো কৰা হৈছে আপোনাৰ ব্যক্তিগত না ৰাজহুৱা আপোনালোকৰ আলোচনা হৈছে আজিৰ দিনত আলোচনা বুলি কওঁতে আমি এতিয়া আলোচনাত চলিবই লাগিব চলিবলৈ মানে প্ৰথম লগ পালোঁতো আপোনালোকৰ অঞ্চলত কি কি অসুবিধা বিশেষকৈ কি কি অসুবিধা আছে আমাৰ অসুবিধাটো ৰাস্তা ঘাট কালভাৰ এনে মঠ মন্দিৰ এইবিলাক গৰাখনীয়া তাত হেৰি প্ৰটেকশ্যন দিব লাগে এইবিলাকে আমাৰ একেবাৰে ৰাইজৰ মানে পাবলগীয়া বস্তু আৰু তেখেতে কৈ থাকে যিহেতু কিছু নদীৰ সমস্যা এই অলপ বাচি গৈছে বুলি কৈছে নদীৰ বহুত কাম কৰিছে বুলি কৈছে ভূৱন বিকুৰে আপোনালোকে তেনেধৰণৰ যে নদীৰ পৰা বাচিব পাৰিছে নে পৰা নাই নদীৰ গৰাখহনীয়াৰ পৰা আপোনালোকে এইয়া যে ধৰক ইয়াৰ পৰা অলপ আগতে আমাৰ বৈগুৰি বজাৰ এখন আছে এইফালেদি মাজেদি দুই টুকুৰা হৈ গ'ল আমি সমগ্ৰ ৰাইজে তাক গছ কাটি হ'লেও আমি ৰখাইছোঁ কিন্তু ভ্ৰমণৰ কোনো সঁহাৰি আমি নাপালোঁ তেওঁৰ কোনোবা এজনে নিশ্চয় আহি কিনে এই দুৰৱস্থাত আমাক তেওঁ দেখা দিব লাগিছিল কিন্তু তেওঁ এই ক্ষেত্ৰত অলপ কাণ হাৰে নিদিলে সেইকাৰণে আমাৰ ৰাইজে অলপ দুখত পৰিছোঁ আৰু এই সময়ত আপোনালোকৰটো বানপানীৰ বহুত সমস্যা আছে বানপানীৰ ক্ষেত্ৰত আপোনালোকক চাবলৈ কেতিয়াবা আহি পাইছেনে পোৱা নাই এইটোকে কৈছোঁ তেওঁতো সেই বানপানীৰ পাছতো ভাঙি যোৱা নলাকো চাবলৈ নাহিলে বানপানীটোতো দূৰৰে কথা সেইকাৰণে ৰাইজে অলপ দুখ পাইছে দে সেইফালৰ পৰা বৰ্তমানৰ যিটো ইলেকশ্যন আহিছে সেই সম্পৰ্কত হয়তো ৰাইজে তেওঁৰ দুখ পোৱাৰ কাৰণে আমাৰ অনুমানিক ধাৰণা যে তেওঁক ভোট পোৱাৰ প্ৰায় সম্ভাৱনা ক্ষীণ আছে আপোনালোকৰ এই অঞ্চলত কিমানমানখন গাঁও আছে বা কিমান ৰাইজ আছে আমাৰ এইটো ৰামধন পঞ্চায়তত আমি এশ পাঁচ নম্বৰ ৱাৰ্ডৰ আমি সদস্য যেতিয়া আমাৰ ৱাৰ্ডত এঘাৰশ আশীজন মানুহ আছে আপোনালোকে আলোচনা হৈছে নেকি বৰ্তমান এই এই বৰ্তমান এতিয়ালৈকে ধৰক আমাৰ কেণ্ডিডেটসকলে বৰ্তমান আমাৰ লগত এতিয়া যোগাযোগ কৰা নাই লাহে লাহে এজন আহিছে তেওঁৰ লগত আমি এতিয়া বৰ্তমান বিনিময় কৰিবলৈ চেষ্টা কৰি আছোঁ ধন্যবাদ